নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ জব ডট ইনফো লৈ। NF ৰেলৱেৰ ফালৰ পৰা আকৌ এবাৰ মুকলি হৈছে লামডিং ডিভিজনৰ কাৰণে নটিফিকেশ্যন। কি পষ্টৰ কাৰণে আহিছে এই নটিফিকেশ্যনটো, কিমান পষ্ট আছে, সকলোবোৰ আলোচনা কৰিম এই ভিডিঅ'টোত। ভিডিঅ'টো চাই থাকক শেষলৈ সকলো ইনফৰ্মেশ্যন পাবলৈ। হয় বন্ধুসকল, আকৌ এবাৰ NF ৰেলৱে ফালৰ পৰা মুকলি হ'ল লামডিং ডিভিজনৰ কাৰণে নটিফিকেশ্যন, ৰেলৱে ডিভিজনেল হস্পিটেল লামডিঙৰ কাৰণে। এই পষ্টসমূহ হৈছে গ্ৰুপ চি পষ্ট, কণ্ট্ৰেকচুৱেল পষ্ট, 3 মাহৰ কাৰণে কণ্ট্ৰেক্ট কৰা হ'ব, দেওবাৰটো ইনক্লুড আছে, মানে দেওবাৰ সহ আপোনালোকৰ 3 মাহৰ কাৰণে লোৱা হ'ব আৰু এক্সটেণ্ডো কৰিব পাৰে চিটুৱেশ্যন অনুসৰি। আগবাঢ়িছোঁ পষ্টৰ ফালে। ফাৰ্ষ্ট পষ্টৰ নাম আছে নাৰ্ছিং ষ্টাফ, পষ্টটোত আছে 6টা। কোৱালিফিকেশ্যন বিচাৰিছে 3 বছৰীয়া, আপোনালোকে GNM কোৰ্চ কৰা হ'ব পাৰে বা BSc নাৰ্ছিঙো কৰা হ'ব পাৰে, আৰু দৰমহা আপোনালোকৰ হ'ব 44,900 টকা, লগতে পাব DA and আদাৰ এলাৱেন্স। বয়স আপোনালোকৰ বিচাৰিছে 20-40ৰ ভিতৰত। নেক্সট পষ্টৰ নাম হৈছে হস্পিটেল এটেণ্ডেণ্ট, পষ্টত আছে 6টা। কোৱালিফিকেশ্যন বিচাৰিছে মেট্ৰিক পাছ বা আপোনালোকে ITI কৰা হ'ব পাৰে, দৰমহা আপোনালোকৰ হ'ব 18,000 টকা, লগতে DA and আদাৰ এলাৱেন্স আপোনালোকে পাবই। বয়স 18-33ৰ ভিতৰত বিচাৰিছে। নেক্সট পষ্টৰ নাম হৈছে ডেটা এণ্ট্ৰি অপাৰেটৰ, ক্লাৰিকেল ৱৰ্কৰ কাৰণে, পষ্টত আছে 1টা। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট বা তাৰ সমপৰ্যায়ৰ আপোনালোকে হ'ব পাৰে, লগতে আপোনালোকে ইংলিছত টাইপিং কৰিব পৰা হ'ব লাগিব 30 word per minute, গতিকে হিন্দীত টাইপিং কৰিব পৰা হ'ব পাৰে 25 word per minute, দৰমহা আপোনালোকৰ হ'ব 19,900 টকা, লগতে DA and আদাৰ এলাৱেন্স আপোনালোকে পাবই। বয়স 18-33ৰ ভিতৰত বিচাৰিছে। নেক্সট পষ্টৰ নাম আছে লেব টেকনিচিয়ান, পষ্টত আছে 2টা। কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব ছায়েন্সত, লগতে আপোনালোকৰ বিচাৰিছে ডিপ্ল'মা ইন মেডিকেল লেবৰেটৰী টেকনলজি, মানে আমি ক'ব পাৰোঁ DMLT কোৰ্চ কৰা, বা আপোনালোকে কৰা হ'ব পাৰে চাৰ্টিফিকেট কোৰ্চ মেডিকেল লেবৰেটৰী টেকনলজি। কোৰ্চৰ ডিউৰেশ্যন এটলিষ্ট 1 বছৰ হ'ব লাগিব, দৰমহা আপোনালোকৰ হ'ব 25,500 টকাকৈ, লগতে আছে DA and আদাৰ এলাৱেন্স। বয়স 19-33ৰ ভিতৰত বিচাৰিছে। আগবাঢ়িছোঁ কেনেদৰে আপোনালোকে এপ্লাই কৰিব। 3 প্ৰকাৰে এপ্লাই কৰিব পাৰিব। ফাৰ্ষ্ট হৈছে গুগল ফৰ্মৰ থ্ৰুৰে, বা আপোনালোকে হোৱাটছআপৰ থ্ৰুৰে এপ্লাই কৰিব পাৰিব, বা ইমেইল কৰিও আপোনালোকে এপ্লাই কৰিব পাৰিব। যদি আপোনালোকে গুগল ফৰ্মৰ থ্ৰুৰে এপ্লাই কৰিম বুলি ভাবিছে, এই লিংকৰ থ্ৰুৰে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। যদি আপোনালোকে হোৱাটছআপৰ থ্ৰুৰে এপ্লাই কৰিম বুলি ভাবিছে, 3টাকৈ নম্বৰ দিয়া গৈছে, এই 3টা নম্বৰত আপোনালোকৰ ডকুমেণ্টছ আৰু এপ্লিকেশ্যন ফৰ্মখন পঠিয়াব পাৰিব। আৰু ইমেইলৰ থ্ৰুৰে এপ্লাই কৰিম বুলি ভাবিছে, যদি তলৰ যোনটো ইমেইল আইডি দিয়া গৈছে, এই ইমেইল আইডি থ্ৰুৰেও আপোনালোকে এপ্লাই কৰিব পাৰিব। মন দিব, এডভাৰটাইজমেণ্টৰ লগতে আছে এপ্লিকেশ্যন ফৰ্ম, সেইখন ফিল আপ কৰি, লগতে আপোনালোকৰ এজ প্ৰুফ, এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট যদি আছে, সকলোবোৰ PDF ফৰ্মেটত আপোনালোকে বনাই এপ্লাই কৰিব পাৰিব। আপোনালোকৰ ছাপৰ্টিং ডকুমেণ্টছসমূহ ছেল্ফ এটেষ্ট কৰিব নাপাহৰিব। মন দিব, এপ্লাই কৰা লাষ্ট ডেট হৈছে 15 মে'। বন্ধুসকল, লৈ আহিছোঁ আপোনালোকৰ বাবে অসমৰ প্ৰথমটো ছ'চিয়েল নেটৱৰ্কিং এণ্ড্ৰইড এপ্লিকেশ্যন চাকৰিৰ বাবে, য'ত আপোনালোকে এক্সাম ৰিলেটেড প্ৰব্লেমসমূহ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ, ডাউনলোড কৰিব পাৰিব PVSCৰ কুৱেশ্যন পেপাৰ, শ্বেয়াৰ কৰিব পাৰিব ডকুমেণ্টছ আৰু ফটো, চাব পাৰিব লেটেষ্ট জব নটিফিকেশ্যনসমূহ। আজিয়ে ডাউনলোড কৰক এক্সাম হটস্পট এপ্লিকেশ্যন গুগল প্লে ষ্টোৰৰ পৰা। এই এপ্লিকেশ্যনটো ডাউনলোড কৰাৰ লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত পাব, তাৰ পৰা আপোনালোকে ফ'ল' কৰি চিধা ডাউনলোড কৰি ল'ব পাৰিব, বা গুগল প্লে ষ্টোৰত গৈ আপোনালোকে এক্সাম হটস্পট চাৰ্চ কৰিলে আমাৰ এপছটো পাব, তাৰ পৰা চিধা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। অনুকূল এই নটিফিকেশ্যনটো চাবলৈ আৰু এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক job.info অফিচিয়েল ৱেবছাইট job.info.com, লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ লগতে আমাৰ job.info অফিচিয়েল ৱেবছাইটতো পাব, তাৰ পৰা আপোনালোকে ফ'ল' কৰি চিধা এই নটিফিকেশ্যনটো ডাউনলোড কৰিব পাৰিব, লগতে এডভাৰটাইজমেণ্টৰ লগত থকা এপ্লিকেশ্যন ফৰ্মখনো ডাউনলোড কৰিব পাৰিব। অনলাইন এপ্লাই কৰিম বুলি যদি ভাবিছে, ওপৰৰ লিংকত ক্লিক কৰি আপোনালোকে অনলাইন এপ্লাইও কৰিব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন, কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। ভিডিঅ'টোৰ বাবে ধন্যবাদ। জয় অসম।